লোকসভা নির্বাচনত প্রতিদ্বন্দ্বিতা করে লোকসভার মজিয়ালৈকে নির্বাচিত হয়ে গেছে। ফলস্বরূপে পাঁচটা সমষ্টিত উপনির্বাচন ছমাহৰ ভিতৰত কৰিব লাগিব আৰু নির্বাচন আয়োগৰ তৰফৰ পৰা এই সন্দৰ্ভত পৰৱৰ্তী সময়ত অধিসূচনা জাৰি কৰিব আৰু নীতি নিৰ্দেশনা জাৰি কৰিব। কিন্তু এই ছমাহৰ ভিতৰত যি উপনির্বাচন পাঁচটা সমষ্টিত অনুষ্ঠিত হ'ব তাৰ ভিতৰত এটা হ'ল অন্যতম সমষ্টি বিহালী সমষ্টি। বিহালী সমষ্টিটোত বিগত সময়ছোৱাত অসমৰ এই বিহালী সমষ্টিটোত ৰঞ্জিত দত্তই কাৰ্যনিৰ্বাহ কৰি আছিল বিধায়ক হিচাপে আৰু তেওঁ সর্বানন্দ সোণোৱাল মন্ত্রীসভার কেবিনেট মন্ত্রী আছিল আৰু 2021ৰ যি বিধানসভা নির্বাচন সেই নির্বাচনতো জয়ী হৈ আহিছিল আৰু এগৰাকী জ্যেষ্ঠ বিধায়ক হিচাপে বিধানসভার সদস্য হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল। কিন্তু শেহতীয়াকৈ যি 18 সংখ্যক লোকসভা নির্বাচন অনুষ্ঠিত হৈ গ'ল সেই নির্বাচনত শোণিতপুৰ লোকসভা সমষ্টিৰ পৰা বিজেপিয়ে তেওঁক টিকট প্রদান কৰিল আৰু টিকট প্রদান কৰাৰ পাছত তেওঁ নির্বাচিত হৈ গৈছে। বিপুল পৰিমাণৰ ভোটৰ ব্যৱধানত কংগ্ৰেছ প্ৰাৰ্থীগৰাকীক তেওঁ পৰাজিত কৰি লোকসভাৰ মজিয়ালৈ গ'ল। এতিয়া এই বিহালী সমষ্টিটোত যিটো সমষ্টিৰ পৰা তেওঁ জয়ী হৈ আহি বিধানসভাৰ মজিয়াত আছিল সেই সমষ্টিটো খালী হ'ব। খালী হলে সেই সমষ্টিটোৰ উপনির্বাচন অনুষ্ঠিত কৰিব নির্বাচন আয়োগৰ তৰফৰ পৰা আৰু সেই সমষ্টিটোৰ উপনির্বাচনত বিজেপিৰ তৰফৰ পৰা কাক প্ৰাৰ্থী প্ৰক্ষেপ কৰিব সেইলৈ তুমুল চৰ্চা চলি আছে আৰু এই ক্ষেত্ৰত আমাৰ হাতত কেতবোৰ ভিজুৱেল আহিছে। এয়া হ'ল পল্লৱ লোচন দাস বিগত 18 সংখ্যক লোকসভা নির্বাচনতে তেওঁ টিকট লাভ নকৰিলে বা টিকট তেওঁ নললে তাৰ পৰিৱৰ্তে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত তেওঁ স্থান লাভৰ আশাৰে পূৰ্বৰ এক পৰিকল্পনা মতে লোকসভা নিৰ্বাচনতে তেওঁ প্ৰতিদ্বন্দ্বিতা নকৰিল। এইবেলি বিহালীৰ আসনখন খালী হ'ব। ৰঞ্জিত দত্ত যিহেতু লোকসভালৈকে নিৰ্বাচিত হৈ গ'ল তাৰ ফলশ্ৰুতিত এইবেলি যি উপনিৰ্বাচন হ'ব সেই উপনিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি বিহালী সমষ্টিৰ বিভিন্ন গাঁৱত ইতিমধ্যে পল্লৱ লোচন দাস গৈছে। বিজেপিৰ একাংশ পুৰণি সতীৰ্থক লগত লৈ তেওঁ বিহালী সমষ্টি গাঁৱে ভূঞে মণ্ডল পৰ্যায়ত তেওঁ পৰিভ্ৰমণ কৰা দেখা গৈছে। এইসমূহ ভিজুৱেল হ'ল। যদিও বা বিহালী উপনিৰ্বাচনৰ বাবে কোনো ধৰণৰ আনুষ্ঠানিকতা এতিয়াও ঘোষণা কৰা নাই নিৰ্বাচন আয়োগৰ তৰফৰ পৰা কেতিয়া নিৰ্বাচন অনুষ্ঠিত হ'ব বিহালী সমষ্টিত সেই সন্দৰ্ভত নীতি নিৰ্দেশনা জাৰি নকৰিলেও কিন্তু নিৰ্বাচনী কুচকাৱাজ ইতিমধ্যে আৰম্ভ কৰিছে। এয়া হ'ল পল্লৱ লোচন দাস তেজপুৰ সমষ্টিৰ বিগত সময়ছোৱাত তেওঁ 2019ৰ পৰা 2024ৰ এই কাৰ্যকালতে তেওঁ সাংসদ আছিল কিন্তু এইবেলি তেওঁ টিকট নলল বা দলৰ তৰফৰ পৰা তেওঁ টিকট প্ৰদান কৰা নহ'ল। তাৰ পাছতে তেওঁ এতিয়া উপনিৰ্বাচনৰ বাবে সাজু হৈছে আৰু বিহালী সমষ্টিৰ গাঁৱে ভূঞে এনেদৰে এতিয়া তেওঁ নিৰ্বাচনী তৎপৰতা অৱলম্বন কৰিছে আৰু তেওঁৰ সৈতে একাংশ বিজেপিৰ সেই বিহালী সমষ্টিৰ পুৰণি একাংশ কৰ্মীয়ে তেওঁক সহযোগ কৰিছে বুলি আমাৰ হাতত তথ্য আছে আৰু তেওঁ কৈছে যে দলে যাকে দিব দল শক্তিশালী কৰাৰ বাবে তেওঁ বিহালীত প্ৰৱেশ কৰিছে বুলি পেলাই উল্লেখ কৰিছে। কিন্তু নিৰ্বাচনৰ বিধি এতিয়াও বলবৎ হোৱা নাই বা লোকসভা নিৰ্বাচন গৈছে চৰকাৰ গঠন হৈছেহে ছমাহ লাগিব। ছমাহৰ ভিতৰত উপনির্বাচন পাঁচটা সমষ্টিত হ'ব তাৰ ভিতৰত অন্যতম হ'ল বিহালী। বিহালী সমষ্টিৰ ইতিবৃত্ত কেতবোৰ আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ যে এই সমষ্টিটোত ঐতিহাসিক এই সমষ্টিটোত এতিয়ালৈকে কোন কোন ৰাজনৈতিক নেতাই তাৰ পৰা জয়ী হৈ বিধানসভাৰ মজিয়ালৈকে আহিছে। এয়া তথ্য অনুসৰি 1978ত বিষ্ণুলাল উপাধ্যায় কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছিল 1978ত আৰু তেওঁ জয়ী হৈ আহিছিল আৰু 1985ত স্বৰূপ উপাধ্যায়ক কংগ্ৰেছৰ তৰফৰ পৰা টিকট দিয়া হৈছিল আৰু তেওঁ বিধানসভাৰ মজিয়ালৈকে 1985ত জয়ী হৈ আহিবলৈ সক্ষম হৈছিল। পৰৱৰ্তী দুটা নিৰ্বাচন 1991 আৰু 1996 বনবাস তাঁতিক তাত কংগ্ৰেছে প্ৰাৰ্থী দিছিল টিকট দিছিল আৰু দুয়োটা নিৰ্বাচনতে তাঁতি জয়ী হৈ আহিবলৈ সক্ষম হৈছিল। পৰৱৰ্তী দুটা নিৰ্বাচন অনুষ্ঠিত হৈছিল 2001 আৰু 2006। এই দুয়োটা নিৰ্বাচনতে 2001 আৰু 2006ত বিজেপিৰ তৰফৰ পৰা প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা হৈছিল ৰঞ্জিত দত্ত আৰু ৰঞ্জিত দত্ত এই দুয়োটা নিৰ্বাচনতে জয়ী হৈ আহিবলৈ সক্ষম হৈছিল। মুঠতে অসমত বিজেপিৰ সেই দুদিনৰ সময়ত যেতিয়া বিজেপিৰ কোনো উত্থানেই হোৱা নাছিল অসমত সেই সময়ছোৱাত 2001 আৰু 2006 চনত এই সমষ্টিটোত বিজেপিৰ প্ৰাৰ্থী হিচাপে ৰঞ্জিত দত্ত জয়ী হৈ আহিবলৈ সক্ষম হৈছিল। কিন্তু 2011ৰ নিৰ্বাচনত
ৰঞ্জিত দত্ত পৰাজিত হৈছিল, পল্লৱ ভূষণ দাসে তাত কংগ্ৰেছৰ পৰা টিকট দিয়া হৈছিল এই বিহালী সমষ্টিটোত, আৰু পল্লৱ ভূষণ দাস যি বৰ্তমান উপ নিৰ্বাচনৰ বাবে তৎপৰতা অৱলম্বন কৰি বিহালী সমষ্টি গাঁৱে ভূঞে পৰিভ্ৰমণ কৰা আৰম্ভ কৰিছে বিজেপি একাংশ কৰ্মীৰ লগত লৈ, সেইগৰাকীয়ে 2011 চনত কংগ্ৰেছৰ পৰা টিকট লৈ তেওঁ অসম বিধানসভাৰ মজিয়ালৈকে আহিবলৈ সক্ষম হৈছিল। আৰু পৰৱৰ্তী নিৰ্বাচন 2016 আৰু 2021 অনুষ্ঠিত হৈছিল, আৰু দুয়োটা নিৰ্বাচনতে পুনৰ ৰঞ্জিত দত্তই সেই সমষ্টিৰ পৰা জয়ী হৈ আহিবলৈ সক্ষম হৈছিল। ৰঞ্জিত দত্ত অসম ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি, আৰু 2016 চনত সৰ্বানন্দ সোণোৱালে যেতিয়া চৰকাৰ গঠন কৰিছিল অসমত, তেতিয়া সেই সৰ্বানন্দ সোণোৱাল চৰকাৰৰ এগৰাকী কেবিনেট মন্ত্ৰী হিচাপে ৰঞ্জিত দত্ত আছিল, আৰু সেইগৰাকী ৰঞ্জিত দত্ত বৰ্ষীয়ান ৰাজনৈতিক নেতা, দুৰ্দিনৰ সময়ত বিজেপিক নেতৃত্ব দিয়া অন্যতম এগৰাকী কাণ্ডাৰী ৰঞ্জিত দত্ত বৰ্তমান লোকসভালৈকে নিৰ্বাচিত হৈ গৈছে। কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীকে বিপুল ভোটত পৰাজিত কৰি নিৰ্বাচিত হৈ যোৱাৰ ফলত বিহালী সমষ্টিটো এতিয়া খালী হ'ব, আৰু বিহালী সমষ্টিটোত খালী হোৱাৰ লগে লগে তাত উপ নিৰ্বাচন যেতিয়া অনুষ্ঠিত হ'ব, আৰু সেই উপ নিৰ্বাচনৰ বাবে এইগৰাকী পল্লৱ লোচন দাস যি 2005 কংগ্ৰেছত যোগদান কৰিছিল, আৰু 2005 পৰা 15 চনলৈকে তেওঁ কংগ্ৰেছৰ নেতা হিচাপে আছিল, আৰু এইগৰাকী 2011 চনত বিহালী সমষ্টিৰ পৰাই জয়ী হৈ আহিবলৈ সক্ষম হৈছিল কংগ্ৰেছৰ টিকটত, আৰু সেইগৰাকী এইগৰাকী পল্লৱ লোচন দাসে 2015 কংগ্ৰেছ ত্যাগ কৰি তেতিয়াৰ দাদা ব্ৰিগেড হিচাপে খ্যাত হিমন্ত বিশ্ব শৰ্মাৰ সৈতে একে আহি বিজেপিত যোগদান কৰিছিল, আৰু 2015 চনৰ পৰা বৰ্তমানলৈকে তেওঁ বিজেপিতে আছে। আৰু 2016 নিৰ্বাচনত এইগৰাকী পল্লৱ লোচন দাস ৰঙাপাৰা সমষ্টিৰ পৰা বিধানসভা সমষ্টিৰ পৰা টিকট লাভ কৰিছিল বিজেপিৰ, আৰু তেওঁ জয়ী হৈ আহিছিল। আৰু সৰ্বানন্দ সোণোৱাল চৰকাৰত দিনত তেওঁ 2016 চনত তেওঁ ষ্টেট মিনিষ্টাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল, দায়িত্বভাৰ অৰ্পণ কৰা হৈছিল তেওঁক। দুটাকৈ ডিপাৰ্টমেণ্ট, ট্ৰি টাইপছ ৱেলফেয়াৰ আৰু লেবাৰ ৱেলফেয়াৰ, এই দুয়োটা ডিপাৰ্টমেণ্ট তেওঁ মন্ত্ৰী হৈ আছিল, ষ্টেট মিনিষ্টাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। কিন্তু 2019 চনত যেতিয়া লোকসভা নিৰ্বাচন অনুষ্ঠিত হয়, তেতিয়া তেওঁ বিজেপিৰ তৰফৰ পৰা তেজপুৰ সমষ্টিত প্ৰক্ষেপ কৰা হৈছিল, আৰু তেজপুৰ সমষ্টিত প্ৰক্ষেপ কৰাৰ পাছতে তেওঁ জয়ী হৈ গৈছিল এইগৰাকী পল্লৱ লোচন দাস। কিন্তু এইবেলি তেওঁ টিকট প্ৰদান কৰা নহ'ল, বা তেওঁ নিজে প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাই লোকসভা নিৰ্বাচনত, নকৰিলে। ফলশ্ৰুতিত তেওঁ হিমন্ত বিশ্ব শৰ্মাই যেতিয়া চৰকাৰ গঠন কৰিল, তাৰ পাছৰ পৰা তেওঁ লাগি আছিল যে তেওঁ দাদা ব্ৰিগেডৰ অন্যতম অংশীদাৰ হিচাপে তেওঁকো কেবিনেটত অংশ সদস্য হিচাপে ল'ব লাগে, আৰু সেই পৰিকল্পনা অনুসৰি মুখ্যমন্ত্ৰীৰ সৈতে বুজাপৰাৰ অনুসৰিয়ে তেওঁ বিগত 2024 যি নিৰ্বাচন লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল, 18 সংখ্যক লোকসভা নিৰ্বাচন, সেই নিৰ্বাচনত তেওঁ টিকট নলল। তাৰ সলনি বিহালী সমষ্টিৰ বিধায়ক, প্ৰাক্তন মন্ত্ৰী, প্ৰাক্তন ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দত্তক টিকট দিয়া হ'ল শোণিতপুৰ লোকসভা সমষ্টিৰ পৰা, তেওঁ জয়ী হৈ গৈছে। আৰু বিহালী সমষ্টিত এতিয়া উপ নিৰ্বাচন অনুষ্ঠিত হ'লে এইগৰাকী পল্লৱ লোচন দাসকেই প্ৰক্ষেপ কৰা হ'ব নেকি বুলি চৰ্চা চলিছে, আৰু পল্লৱ লোচন দাসে বিহালী সমষ্টি অলিয়ে গলিয়ে গাঁৱে ভূঞে ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰৰ বাবে ৰাইজৰ সৈতে মত বিনিময় কৰা আৰম্ভ কৰিছে। এই দৃশ্যসমূহে এইটোকে সূচায় যে তেওঁ খুব সম্ভৱ দলৰ পৰা, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰা সেউজ সংকেত লাভ কৰিছে। ফলশ্ৰুতিত উপ নিৰ্বাচন অনুষ্ঠিত হ'লে তেওঁক যেতিয়া দলে প্ৰাৰ্থী দিব, তাৰ অনুসৰিয়ে সেই হিচাপতেই তেওঁ ইতিমধ্যে জনসংযোগৰ কাম আৰম্ভ কৰিছে, ৰাইজৰ পদূলিয়ে পদূলিয়ে যোৱা আৰম্ভ কৰিছে, গাঁও পৰিভ্ৰমণ কৰা আৰম্ভ কৰিছে, আৰু দলীয় কৰ্মীৰ সৈতে মত বিনিময় কৰা আৰম্ভ কৰিছে। কিন্তু এটা কথা যে তাত পুৰণা যিসকল ৰঞ্জিত দত্তৰ সমৰ্থক আছে, বিজেপিৰ সমৰ্থক আছে বা ৰাইজ আছে, সেইসকলৰ তৰফৰ পৰা এটা দাবী উত্থাপন কৰা হৈছে, বহুকেইটা মণ্ডলৰ বিজেপিৰ যি মণ্ডল কমিটি আছে, সেই কমিটিসমূহৰ একাংশ নেতাই ৰাজহুৱাকৈ বক্তব্য ৰাখিছে যে এইবেলি তাত এগৰাকী পুৰণা বিহালী সমষ্টিৰ পুৰণা বিজেপিৰ নেতাকেই তাত টিকট দিব লাগে, তাত কোনো কাৰণত পল্লৱ লোচন দাসক টিকট প্ৰদান কৰিব নালাগে উপ নিৰ্বাচন সেই বুলিও দাবী উত্থাপন কৰিছে। কিন্তু শেষ মুহূৰ্তত মুখ্যমন্ত্ৰীৰ সেই সংকেত অনুসৰি খুব সম্ভৱতঃ এনেদৰে বিহালীৰ উপ নিৰ্বাচনৰ পূৰ্বে পল্লৱ লোচন দাসে যি
সর্বানন্দ সোণোৱাল মন্ত্রী সভাত রাজ্যিক মন্ত্রী আছিল ইন্ডিপেন্ডেন্ট চার্জ সেইগুলি 2019-2024 সাংসদ হয়ে আছিল তেজপুর সমষ্টি সেইগুলি এবার টিকট লাভ নকল বা নলল তারপর এটা বিহালী উপনির্বাচনত প্রতিদ্বন্দ্বিতা করার মানসে প্রচার নামা দেখা গৈছে যদিও বা নির্বাচন আয়োগের তরফের পর উপনির্বাচনক লৈ এতিয়ালৈকে কোনো ধরনের নীতি নির্দেশনা বা অধিসূচনা ঘোষণা করা হওয়া নাই বা কেতিয়া করব সেইটো এতিয়ালৈকে ঠিক হওয়া নাই তেনে সন্ধিক্ষণত নির্বাচনী বতাহ বলার আগতেই প্রথমবারের বাবে পাঁচটা যে সমষ্টিত উপনির্বাচন অনুষ্ঠিত হব তার পূর্বে বিহারী সমষ্টির উপনির্বাচনের সাজু হয়ে নির্বাচনী প্রচার আরম্ভ করেছে গণসংযোগ আরম্ভ করেছে এগারী পল্লব লোচন দাসে। রাজনৈতিক যুক্ত খবর আমার হাতত আহিব বা উপনির্বাচন কেন্দ্রিক যুক্ত খবর আহি থাকিব আর রাজ্যের রাজনীতি দেশের রাজনীতি যুক্ত তথ্য আহি থাকিব আপনাদের সম্মুখত আমি পোনপটিয়াকৈ তৎকালে আমি জানাবলে চেষ্টা করি। এতিয়ালৈ ইমানে নমস্কার।